friends আৰু এটা আমি ৰেশিওৰ কোৱেশ্চন এটা চাও আজি ৰেশিওৰ কোৱেশ্চন এই ধৰণৰ কোৱেশ্চন সাধাৰণতে এক্সামত আহে আৰু যোৱাবাৰো এই ধৰণৰ কোৱেশ্চন আহিছে গতিকে আপুনি প্ৰশ্নটো চাই লওক the ratio of the number of boys and girls in a school of 720 to মানে total number of students or কথা কৈছে student is 7:5 how many more girls should be admitted to make the ratio 1:1 এটা আপোনালোকে ইয়াত বেসিক কথাটো গম পাইছে না বেসিক কথাটো কি কৈছে ইয়াত 7:5 ৰেশিও ল'ৰা আৰু ছোৱালী আছে মানে আপোনাৰ boys is to girls আপোনাৰ কিমান আছে 7:5 তেনেহলে আমি কৈছিলো যে যদি 7:5 আছে তেনেহলে নম্বৰটো কিমান আছে আমি সেই নম্বৰটো উলাবলৈ আমি কি বুলি কৈছিলো আমাৰ বেসিক ক্লাস যেবোৰ ফাউন্ডেশন ক্লাছত আমি কি শিকিছিলো যে যদি আমি x এটা মাল্টিপ্লাই কৰি দিও এই ৰেশিওৰ লগত যদি আমি x এটা মাল্টিপ্লাই কৰি দিও হেতু বনি যায় number of boys or number of girls এতিয়া আমাক কি কৈছে ইয়াৰ টোটাল পপুলেশনটো আপোনাৰ কিমান মানে টোটাল ষ্টুডেন্টটো কিমান এই স্কুলৰ টোটাল ষ্টুডেন্টটো হল boys plus girls equal to হৈ গল আপোনাৰ 720 এটা সব 5x plus 7x plus 5x কিমান হৈ গল আপোনাৰ 12x টো কিমান হৈ গল আপোনাৰ equal to 720 মানে x equal to 720 by 12 মানে x equal to আপোনাৰ ওলাই গল 660 নহয় জানো আপোনাৰ 60 ওলাই গল 60 আপোনাৰ x ৰ ভ্যালু আমাৰ ওলাই গল এতিয়া যদি x ৰ ভ্যালু ওলাই গল তেনে হলে আপোনাৰ গাৰ্লছ ৰ নাম্বাৰ কিমান আৰু বয়ছ ৰ নাম্বাৰ কিমান আমি ওলাই দিব পাৰিম নে ওলাই দিব পাৰিম এতিয়া কিন্তু মেইন প্ৰশ্নটো কি হয় চাওক এতিয়া কৈছে যে ছোৱালী কিমানখিনি ছোৱালীক যদি আমি এডমিশন দিও আমি এডমিট কৰো এই ক্লাছখনত তেতিয়া কি হৈ যাব আপোনাৰ 1:1 হৈ যাব আপনি 1:1 ৰ অৰ্থটো বুজি পাইছে নে 1:1 কিতিয়া হয় যেতিয়া যদি বয়জ আপোনাৰ ধৰি লওক বয়জ 50 জন আছিল আৰু তাৰ তুলনাত গাৰ্লছ 50 জন এটো বয়জ এটো গাৰ্লছ তেনে হলে ইহতৰ ৰেশিওটো কিমান হলে হয় ৰেশিওটো হলে হয় আপোনাৰ 50/50 মানে 1:1 মানে 1:1 হলে হয় আপোনাৰ ৰেশিওটো বুজি পাইছা না যেতিয়া ষ্টুডেন্টৰ বয়জ আৰু গাৰ্লছৰ যেতিয়া বয়জ আৰু গাৰ্লছৰ নাম্বাৰটো ইকুৱেল হৈ যাব তেতিয়া কি হৈ যাব আপোনাৰ তেতিয়া হৈ যাব কিমান 1:1 ৰেশিও হৈ যাব এতিয়া ইয়াত আপোনাৰ কিমান কম হৈ আছে আপোনাৰ ইন টাৰ্মছ অফ x ইয়াত কিমান কম হৈ আছে আপোনালোকে দেখিছে কিমান কম হৈ আছে গাৰ্লছ কিমান কম হৈ আছে বয়ছতকৈ বয়ছ হৈ গল আপোনাৰ 7x গাৰ্লছ হৈ গল আপোনাৰ 5x তাৰ মানে 2x girls কি হৈ আছে কম হৈ আছে এটা 2x মানে কিমান গাৰ্লছ কম হৈ আছে এতিয়া x ৰ মানটো অলৰেডি আমি পালো x ৰ ভ্যালুটো হৈ গল 60 তেনে হলে 2x ৰ মান কিমান হ'ব 2 into 60 যেটো হৈছেগে আপোনাৰ 120 মানে 120 গাৰ্লছ যেতিয়া আমি ভৰাই দিম গাৰ্লছ আমি যেতিয়া এডমিট কৰি দিম নতুনকে এডমিট কৰিম তেতিয়া কি হৈ যাব আপোনাৰ ৰেশিওটো 1:1 হৈ যাব যদি আপুনি আকৌ এবাৰ বুজিব বিচাৰিছে তেনেহলে ইয়াত চাই লওক এটা বয়জ কিমান আছে এই অৱস্থাত বয়জ কিমান আছে আমি ওলা 7x মানে 7 into 60 এটো হৈ গল আপোনাৰ কিমান হৈ গল 420 এটা গাৰ্লছ কিমান আছে অলৰেডি আমি ওলাই থৈছো গাৰ্লছ কিমান আছে আপোনাৰ গাৰ্লছটো ওলাইছো না গাৰ্লছটো ওলোৱা নাই 5 into 60 মানে হৈ গল 300 এতিয়া এটো ভালকে চাওক ইয়াত 420 আছে ইয়াত আছে আপোনাৰ 300 তেনে হলে ইয়াত 1:1 বয়জ ইজ টু গাৰ্লছ 1:1 কৰিবলৈ আপোনাৰ কিমান ভৰাব লাগিব এটা চাওক 120 যদি এডমিট কৰি দিও এই স্কুলখনত ছোৱালী এই ক্লাছখনত এই স্কুলখনত যদি আমি 120 গাৰ্লছ ষ্টুডেন্ট যদি আমি এডমিট কৰি দিও তেনে হলে আপোনাৰ নাম্বাৰটো গৈ উঠিবগে কিমান হৈ যাব 120 ফলত কি হৈ যাব বয়জ আৰু গাৰ্লছ আপোনাৰ হৈ যাব 420 আৰু 420 আৰু 420 হলে কি হৈ যাব আপোনাৰ ৰেশিওটো কিমান হৈ যাব ৰেশিওটো আপোনাৰ হৈ যাব 1:1 এটোৱে হদিছিলে আমি দুই ধৰণত চালু যে আমি কি ধৰণে কৰিব পাৰো ইয়াত বেসিক আমি কি কৰিলো আমি ফাৰ্স্ট যেটো বেসিক ক্লাছত আমি শিকিছিলো ইয়াত আমি কি কৰিলো x ফ্যাক্টৰ এটা মাল্টিপ্লাই কৰিলো
দুটা ৰেচিঅ'তে তেতিয়া গৈ কি হৈ গ'লে নম্বৰ বনি থাকিলে এতিয়া আমাৰ অলৰেডি কোৱেশ্চনত দিয়া আছিল যে 720 ষ্টুডেন্ট আছে তাৰ মানে বয়জ নাম্বাৰ আৰু গাৰ্লছ নাম্বাৰ মিলাই আপোনাৰ 720 হৈছে তাৰ পৰা আমাৰ x ৰ ভ্যালু আমি ওলালো 60 এতিয়া গাৰ্লছ কিমান বেছি হৈ আছে ইন টাৰ্মছ অফ x গাৰ্লছ সৰি গাৰ্লছ কিমান কম হৈ আছে ইন টাৰ্মছ অফ x 2x কম হৈ আছে 2x ৰ মানে কিমান 2 into 60 2 into 60 মানে 120 মানে ইয়াত সুধিছে কিমান ছোৱালীক আৰু স্কুললৈ আনিব লাগিব নাম ভৰ্তি কৰাব লাগিব যাতে বয়জ আৰু গাৰ্লছৰ ৰেচিও 1:1 হৈ যায় 1:1 মানে বয়জ আৰু গাৰ্লছৰ নম্বৰ ইকুৱেল হৈ যায় আমি সেই ধৰণে চালো যে আমি ইকুৱেল কিতিয়া হৈ গল 120 আমি এই ধৰণে চালো যে ইকুৱেল কেনেকৈ হৈ যায় 1:1 কেতিয়া হৈ যাব আপোনাৰ এই 120 নম্বৰটো ভৰালে হৈ যাব আশা কৰিছো যে আপোনালোকে বহুত ধুনীয়াকৈ এই ধৰণৰ কমপ্লেক্স কোৱেশ্চন আপোনালোকে সহজ ধৰণত বুজি পাইছে